Makanya soalnya muni lah mau berlaku sah kosong soalnya lu. Tuh mau ya subur teman. Amar opaya puri lungai paharat. Tuh ya sok opaya puri lungai pahara. Tuh bolok ami pertama pura video tu ami aram hokoru. তো আৰু আজি আমি যাবলৈ ওলাইছো আমাৰ অফাপুৰিতে থকা লুঙাই পাহাৰ তো ব্লক লুঙাই পাহাৰত কি আছে আপোনালোকক দেখাই আহু আৰু ময়ো যাও তো ইখিনিতে আপোনালোকক কথা এটা কওঁ আপোনালোকে ভিডিওটো সম্পূৰ্ণকৈ চাই যাব আৰু সাবস্ক্রাইব কৰি দিব যিসকলে নতুনকৈ চাই আছে আগতে আকৈ কৈ দিলোঁ তো এতিয়া চাই থাকক ভিডিওটো এনজয় কৰক তো আসলতে আজি বহুত রোদ দিছে আৰু আজিও গৰম তো মানে বেছি দিছে আজি সাকছন ওপৰত মানে মেখে নহা হৈ গৈছে মানে বহুত গৰম দিছে আজি বা আজি নিছিনা গৰম পয় নে যাই পোনাই উপরত আর আজির বতর তো ইমান ভাল নহয় পুরা রোদ দিছে কারা করে মানে বহুত গরম লাগি গরম হয়ে আছে জঙ্গল সব তো আসলতে ইয়াতে চাব লগা বস্তু মানে একোই নাই
দুটা মন্দির আছে মানে আর ইয়াতে পাহাড়ে পূজা হয় না পাহাড়ে পূজা হয় বলে রখিলো আর সব পরিবেশ আর ইয়ার পুরা কি আল্টিমেট ভিউ মজা মজা আল্টিমেট ভিউ দেখা পাই ইয়ার পুরা তো যদি কোনোবা আহিব বিচাৰে আহিব পাৰে এয়া পালোঁ আৰু মন্দিৰটো আমি এতিয়া আৰু ইয়াতে অহাৰ এটাই যে ইণ্টাৰেষ্ট মানে চাৰিওপিনে সেউজীয়া পৰিৱেশ তো এইখিনিয়ে মোৰ ভাল লাগে তো চাওক সকলোপিনে চাৰিওপিনে ইয়াৰ পৰা মানে ব্ৰহ্মপুত্ৰ দেখা যায় অলপ মানে বহুত দূৰত আছে বেছি ভালকৈ দেখা নাযায় একেটা লগি আছে ফাইনালি আহি গ'লোঁ আমি এয়া মন্দিৰৰ ওপৰত চাওক এইটো লুঙাই পাহাৰৰ শিৱ মন্দিৰ আৰু ইয়াতে বহুত হিষ্ট্ৰী আছে খোৱাকাঢ়ি যাব লাগিব চোৱাতে আৰু ইয়াতে মই শুনিছোঁ বহুত ডেঞ্জাৰ্ছ মানে আৰু ইয়াতে যোনে মানে অকলে আহে তেওঁ উভতি যাব নোৱাৰে ইয়াতে বহুত খাতাৰনাক বহুত ইয়াতে মুখখনকে ধুইলোঁ খানি দুটা ৰাস্তা আছে মানে তো আপোনালোকে আহিলে চিৰি দিও আহিব পাৰে আৰু নেক্সট ইফালে দিও আহিব পাৰে মানে এই দুটাৰে ৰাস্তা আছে এই দিও আহিব পাৰে আপোনালোকে আৰু ইয়াতে পাহাৰে পূজা হয় মানে বহুত ডাঙৰ মেলা হয় পূজা টাইমত আহিলে খানি ভাল লাগিব দেৰি নকৰোঁ আমি যাব লাগে আৰু অফেপুৰীত যাব লাগে মানে মোবাইল এটা পৰি নষ্ট হৈ গ'ল মোৰ তো সেইটোকে ভাল কৰিব যাব লাগে অফেপুৰীত তো বাই বাই দিলোঁ তো যাওঁ বলক এতিয়া নামি আছোঁ এতিয়া এই নামো বৰ্তমান আমি আহিলোঁ অফেপুৰীত অফেপুৰী ইয়াছা গান্ধী মিউজিয়াম য'তে দুৰ্গা পূজা হয় ফিল্ডখন আৰু ইয়াতে আহিলোঁ মোবাইল চোবাইল ভাল কৰিব দিলোঁ তো যদি ভিডিঅ'টো চাই ভাল পালে সকলোলৈ শ্বেয়াৰ কৰক আৰু যিসকলে নতুনকৈ চাই আছে ভিজিটাসকল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো আজিলৈ ইমানতে বাই বাই।